Hello, bunthu bunthu bhi hokol, hapur hokol bhale ase. Aajhi sabhi samoyi ho, aur kela horror hoti pizza. Aur mool video ke zubo te hokol lekya, antori khubista hokol lekya. Aur ami ya ulay ase, aur dhunog lukhoyi kaman pahle lo. Ami agbela samoyi habi silo, kendo zapole nuare lo, bhot teri hoy kal thunu. Mane okora kori le khule, kaman pahar pasal gapa dhuai dilu. Aajhi phat dia na, aur bhuklai ki problem mool lukhoyi pahle so kwa tu main. Pet bhori thakile hota, mane anti mode hili thakibo. আৰু ই আমাৰ ভাগিনী মোৰ লগত মানে তাইক মানে মাতিলো মই তাই উলাই আছে ৰেডি হলে তাই আৰু বায়ো ফালে উলাই আছে চাই ল নিজকে আৰু এবাৰ যে পূজা হক পাজি কোনো মানে প্ৰগ্ৰাম বুলি নে কোৱা লাগিছে যে মানে বহুত হুনকালে হুনকালে হৈছে মানে ইটোৰ পাছত ইটোৰ পাছত ইটো বেছি হুনকালে হুনকালে লাগি আছে I got go to the house. I'm going to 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 go to মানুহ ব্লকৰ লগত মানে হেৰি মনত পৰিছে আৰু মানে পিনে দিছে ন ধুনীয়া ছবিখিনি কাছনিয়া মানে ধুনীয়া কাছন ছবিখিনি এই আমি সোমালো স্কুলৰ গেটত আৰু এতিয়া ৰাইট ছাইডে আছে এলপি স্কুলখন এখন হৈছে এলপি স্কুল আৰু সন্মুখৰ ব্লক হৈছে এমি হাই স্কুল আৰু হাই ছেকেণ্ডৰী আছে অকমান নামি দেচোন দেখা মানুহবোৰে খাই বই গলে আমি সাগে লাজ সাগে এতিয়া ইফালে দি যাও কোন ফালে বুলু পৰখাত দি আছে ফুদিলু আমি সাগে নাই আৰু আমি লাজ মানু আৰু ইয়া কি মানে ৰসি সসে সিঙি গৈছে তামা খাইছে বলি হা আদে আমাৰ পৰখাত দে এইটা মান ধুনিয়া ধুনিয়া টুকুলি কিটা আছে নতুন সাগে He had taught that bullet pie of the bullet, but in her semi goes a patote ham dia, I couldn't hide. Poor Hakini to Diaz, I can do pie of Kenya and Diaz, I will go second hams and a cable. Some was only a bag of the ham. Yet, and besides ওয়ালিকুতা বেছরা চিন্তা হেন্দ বাতি মানে খে হৈকল মই কৈছো যে জট পায়ক দিবা তাতে পৰখাতো দিতা জট পৰখাত দিয়া তাতে পায়ক হৈ যায় কোন হয় আৰু আমি ওয়াটারপ্রুফ ফালে লৈছো কাগজ কিখন ইফালে মানে পায়কটো মানে ইয়াতে কিবা হৈ না যাব আৰু গুলি না যাব কাগজখন দেখিছে আপোনালোকে এনেকে কাগজত পায়ক পৰখাত মিক্স কৰি খাই পাইছিল কোৱাটো আজি কিন্তু বেলেগ লাগিছে ফালে পৰখাতো ফালে পায়কো I'm going to go to the bindas. I'm going to go to the bindas. এই ভিডিও কৰিছে যে গুটেই কিজনী ইমান লাষ্ট লাষ্ট কৰিছে আছে লাষ্ট লাষ্ট ফিলিং কৰিছে মানে আৰু মই সেইটো মানে অনুভৱ কৰিব পাৰোঁ আৰু আমি মানে যেতিয়া বেলেগ আপোনাৰ ভিডিঅ' কৰি থাকোঁ খুব লাষ্ট লাষ্ট এটা অনুভৱ হয় নহয় এনেকুৱা আছে আৰু এটা সৰু হৈ আছে এনেকুৱা ফিল্টাৰ বেছি হয় ইয়াকে কয় অৰিজিনেল বিউটি ন' মেক আপ নাথিং যেনেকুৱা আছে তেনেকুৱা মানে কাপোৰযোৰ পিন্ধিছে ছোৱালীকেইজনী আছে
স্কুলত আমি পায়স প্ৰসাদ খাই গৈ আৰু পি এচ চিত আহিছোঁ। এখন পি এচ চি হয়, মই কেমেৰাটো যিটোৱে যে তলৰ ফালে থাকিলে এখন ওপৰত হৈ থাকিব লাগিছিলে যে মই পি এচ চিখন দেখা পালোঁ। আৰু এজনীয়ে খুব ধুনীয়াকৈ নিজৰ প্ৰফেচনেল ড্ৰেছটো পিন্ধিছে আৰু ইয়াত তোমাৰ এইটো ভাল লাগিছে, এইখন ট্ৰেছ লাগিছিলে, সেইটো ভাল লাগিছে। এইটো তাত খাই বৈ আহিলোঁ আৰু ইয়াতো বহি গ'লোঁ। এতিয়া ইয়াতো প্ৰসাদ দিব আমাৰ কোনোহঁতে আমাক ইমানেই ভাল পাইছে বুলি ওলাবলৈ পায়, মানে এনেকুৱা মানে খুব তেনেকৈ ওলাবই নাপায়, মানে মানুহ বহুত নাপায় আৰু ইমানেই ভাল পাইছে। মানে এক্সাইটেড, মানে ৰছী চচে কামুৰি দিয়ে, ৰছীটো কামোৰে কাগজ পেপাৰখন টানি কাগজ পেপাৰখনো খাই দিয়ে, মানে এনেকুৱা হৈছে সিহঁতক আৰু ৰখা নাযায়, এতিয়া লৈহে যাব লাগিব। অভাৰ হৈছে মানে খাই দিয়ে কাগজখন, কিমান মই মুখৰ পৰা ওলাই দিছোঁ। চিঙি পেলাবলৈখিনি গুচি যদি নাই ৰ